হেল্ল' ভিউৱাৰ্ছ, পুনৰ এটা সোৱাদ লগা ৰেচিপিৰ ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ। আৰু ৰাতিপুৱাৰ ব্ৰেকফাষ্ট হওক বা আবেলি স্নেক্স হওক, সদায় নতুন নতুন কিছুমান ৰেচিপি খাবলৈ পালে খুব ভাল লাগে, নহয় জানো? আৰু বিশেষকৈ ল'ৰা ছোৱালীয়েতো খাই এনে বস্তু খুবেই ভাল পায়। আৰু আজি এই ৰেচিপিটো খুব এটা সহজভাৱে বনাব পৰা কিন্তু খাবলৈ খুব সোৱাদ লগা ৰেচিপি। আৰু আজি এই ৰেচিপিটো হৈছে চিকেন পাস্তা ৰেচিপি। তেন্তে এই চিকেন পাস্তা ৰেচিপিটোনো কেনেকৈ বনাব পাৰি তাকে চাওঁ ব'লক। পাস্তাখিনি বনাবলৈ প্ৰথমতে কেৰাহীত তেল গৰম কৰি ল'লোঁ আৰু তাৰপিছত ডাঙৰ চাইজৰ এটা পিঁয়াজ মিহিকৈ কাটি পিনে ফ্ৰাই কৰি ল'লোঁ। পিঁয়াজখিনি কিছু সময় ফ্ৰাই কৰাৰ পিছত ইয়াত দিলোঁ চিকেন, আৰু এইখিনি মই বনলেছ চিকেন লৈছোঁ। আৰু চিকেনখিনি অকণমান সৰু সৰুকৈ পিচ কৰি কাটি ল'লোঁ যাতে চিকেনখিনি সোনকালে সিজি যাওক। এতিয়া ইয়াত মই কিছুমান মছলা এড কৰিম। প্ৰথমতে ইয়াত মই এড কৰিম এতিয়া হালধি পাউডাৰ। হালধি পাউডাৰ বহুত বেছি নালাগে, জাষ্ট অকণমান মই কালাৰৰ কাৰণে দিছোঁ। যিহেতু ইয়াত মই ৰেড চিলি পাউডাৰ এড কৰা নাই, যিহেতু ল'ৰা ছোৱালীয়েও খাব, সেয়েহে ইয়াত মই হালধি পাউডাৰ ইউজ কৰিছোঁ। আপোনালোকে যদি বিচাৰে ৰেড চিলি পাউডাৰ ইউজ কৰিব পাৰে। লগতে দিলোঁ নিমখ দিলে সোনকালে গোটেই যি বস্তুখিনি আছে চিকেন, পিঁয়াজ, এই গোটেইখিনি ধুনীয়াকৈ মিক্স হৈ যাব আৰু সোনকালে সিজিব। এইখিনি দিয়াৰ পিছত প্ৰথমে অলপ সময় লৰাই ল'ম আৰু ভালকৈ ফ্ৰাই কৰি ল'ম। আৰু গেছৰ ফ্লেমটো এতিয়া মই ল' কৰি ৰাখিছোঁ, চিমত দি ৰাখিছোঁ। আৰু এইখিনি ফ্ৰাই কৰি লৈছোঁ। কিছু সময় ফ্ৰাই কৰি ল'লোঁ আৰু ইয়াত এতিয়া মই এড কৰিলোঁ গাজৰ। আপোনালোকে নিজৰ পচন্দ অনুযায়ী ইয়াত ভেজিটেবলছ এড কৰিব পাৰিব, যেনেকৈ কেপচিকামো এড কৰিব পাৰিব। আৰু যাৰ মটৰ খাব ভাল পায় সেই মটৰো আপোনালোকে ইয়াত এড কৰিব পাৰিব। নেক্সট ইয়াত এড কৰিলোঁ আদা নহৰু পেষ্ট। ইয়াত প্ৰায় মই ডাঙৰ চামুচে 1 টিস্পুন জিঞ্জাৰ গাৰ্লিক পেষ্ট দিলোঁ। সেইখিনি কিছু সময় ফ্ৰাই কৰি ল'ম যাতে ইয়াৰ যি কেঁচা যিটো স্মেল এটা থাকে সেইটো আঁতৰি যাওক। কিছু সময় গোটেইখিনি ফ্ৰাই কৰাৰ পিছত ইয়াতে দিলোঁ 2টা মিডিয়াম চাইজৰ বিলাহী, আৰু মই অকণমান সৰু সৰুকৈ কাটি ল'লোঁ। আৰু এইখিনিও গোটেই চিকেন পিঁয়াজৰ লগত ভালদৰে মিক্স কৰি ল'লোঁ আৰু ফ্ৰাই কৰি লৈছোঁ। পিঁয়াজখিনিৰ লগত গোটেই বিলাহী আৰু চিকেনখিনি ধুনীয়াকৈ ফ্ৰাই হৈ গৈছে। আৰু এইটো ষ্টেজতে দিছোঁ 1/2 টিস্পুন জিৰা পাউডাৰ, আৰু লগতে ইয়াত দিম এতিয়া ধনিয়া পাউডাৰ। 1 টিস্পুনৰ সমান ধনিয়া পাউডাৰ অৰ্থাৎ কৰিয়েণ্ডাৰ পাউডাৰ দিলোঁ। নেক্সট ইয়াত এড কৰিছোঁ চিকেন মছলা পাউডাৰ। এইটো বজাৰত অতি সহজতে গ্ৰচাৰী দোকানত পোৱা যায়। এইখিনি দি ল'লোঁ আৰু এতিয়া ভালদৰে মিক্স কৰি ল'ম। ইয়াত চিকেন মছলা 1 টিস্পুন দিছোঁ। এইটো মছলা দিলে টেষ্টটো খুব ভাল হয়। আৰু এতিয়া ভালদৰে মিক্স কৰি লৈছোঁ আৰু অকণমান সময় ল' ফ্লেমতে এইখিনি ফ্ৰাই কৰি ল'ম। আৰু এইটো সময়তে ইয়াতে মই অকণমান পানী এড কৰিম যাতে মছলাখিনি জ্বলি নাযাওক। ইয়াত প্ৰায় মই 1/2 কাপ পানী এড কৰি দিছোঁ আৰু ভালদৰে মিক্স কৰি লৈছোঁ যাতে মছলাখিনি জ্বলি নাযাওক। আনফালে এয়া ল'লোঁ মেক্ৰনি পাস্তা, আৰু এইখিনি ইয়াত এতিয়া ঢালি দিম। আৰু আপোনালোকে দেখা পাইছে মই মেক্ৰনিখিনি আগতেই বইল কৰি লোৱা নাই, মই একেবাৰেই এইখিনি ইয়াতে ফ্ৰাই কৰি পিনে বইল কৰি ল'ম, সিজাই ল'ম। আৰু এইটো এটা শ্বৰ্টকাট মেথড হয়, নহ'লে মেক্ৰনিখিনি বইল কৰি তাৰপিছত ফ্ৰাই কৰোঁতে বহুত সময় লাগে। সেয়েহে একেবাৰে এনেকৈ খুব সোনকালে হোৱাকৈ এনেকৈ বনাব পাৰি। অকণমান সামান্য নিমখ দি দিছোঁ মোৰ প্ৰয়োজন অনুপাতে। যদিহে আপোনালোকে আগতেই জোখমতে নিমখ দিছিলে তেন্তে পিছত আকৌ এড নকৰিলেও হ'ব। আৰু এতিয়া মই এইখিনি ভালদৰে চিকেনখিনিৰ লগত ফ্ৰাই কৰি লৈছোঁ। কিছু সময় ফ্ৰাই কৰি ল'ম আৰু গেছৰ ফ্লেমটো ল' কৰিয়ে ৰাখিছোঁ। কিছু সময় ফ্ৰাই কৰি ল'লোঁ আৰু ইয়াত এতিয়া এড কৰিছোঁ টমেট' কেটচাপ। আৰু এই টমেট' কেটচাপটো মই ঘৰতে বনাই লৈছোঁ। আৰু আপোনালোকে যদি বিচাৰে টমেট' কেটচাপ কেনেকৈ ঘৰতে বনাব পাৰি তাৰ ৰেচিপিৰ লিংকটো মই ডেছক্ৰিপশ্যন বক্সত দি দিম, আপোনালোকে সেয়া চাই ঘৰতে টমেট' কেটচাপ বনাব পাৰিব।
আৰু টমেটো কেচাপখিনি দি এতিয়া মেক্ৰণিখিনি ভালদৰে মিক্স কৰি লৈছোঁ আৰু ল' ফ্লেমতে এতিয়া ফ্ৰাই কৰি লৈছোঁ। কিছু সময় ফ্ৰাই কৰা হৈ গ'ল আৰু এতিয়া ইয়াত এড কৰিম পানী। যিহেতু মই মেক্ৰণিখিনি আগতে বইল কৰি লোৱা নাছিলোঁ, সেয়েহে এতিয়া ইয়াত অলপ পানী দিম আৰু ঢাকি দিম। তাৰপিছত মেক্ৰণিখিনি সিজিবলৈ ল' ফ্লেমতে কিছু সময় ৰাখি দিম তেনেকৈ। আৰু ইয়াত দেখা পাইছে মেক্ৰণিখিনিত মই প্ৰায় ডাঙৰ কাপেৰে 2 কাপ পানী দিছোঁ। আৰু এতিয়া এইখিনি ঢাকি দিম আৰু মেক্ৰণিখিনি সিজিবলৈ কিছু সময় এনেকৈ ৰাখি দিম। আৰু প্ৰায় 15 মিনিটমানৰ পিছত এয়া দেখা পাইছে মেক্ৰণিখিনি খুব সুন্দৰভাৱে সিজি গ'ল আৰু লগতে চিকেন আৰু যি বাকী মছলা আছিলে সকলোখিনি ধুনীয়াকৈ মেক্ৰণিখিনিৰ লগত মিক্স হৈ গ'ল। আৰু এতিয়া ইয়াতে এড কৰিছোঁ জালুকৰ গুড়ি অৰ্থাৎ ব্লেক পেপাৰ পাউডাৰ। আৰু ইয়াত প্ৰায় 1 টিস্পুন মই ব্লেক পেপাৰ পাউডাৰ এড কৰিছোঁ। জালুকৰ গুড়ি দিলে এই মেক্ৰণিখিনি খাবলৈ খুব সোৱাদ লগা হয়। আৰু ভালদৰে মিক্স কৰি লৈছোঁ আৰু বেছি সময় এইখিনি ফ্ৰাই কৰি নাথাকোঁ। আৰু এয়া মোৰ চিকেন মেক্ৰণি পাস্তা একেবাৰে ৰেডি হৈ গ'ল। আৰু গৰমে গৰমে খাবলৈ খুব সোৱাদ লগা হয়। আপোনালোকে এই ৰেচিপিটো এবাৰ নিশ্চয় ঘৰত ট্ৰাই কৰি চাব আৰু কেনে পায় মোক কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব। আৰু আজি এই ভিডিঅ'টো চাই যদি ভাল লাগিল তেন্তে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু নতুন ভিউৱাৰ্ছসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব। তেন্তে পুনৰ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ আহিম। আজিলৈ ধন্যবাদ।